নমস্কাৰ, মই পংকজ তৰুণ। যদি মই আপোনাক প্ৰশ্ন কৰোঁ যে সিংহক বনৰজা বুলি কিয় কোৱা হয়, আপুনি কি উত্তৰ দিব? আপুনি ক'ব নেকি যে সিংহ বনৰ আটাইতকৈ শক্তিশালী কাৰণে তাক বনৰজা বুলি কোৱা হয়, বা সিংহ আকৃতিত বনৰ ভিতৰত আটাইতকৈ ডাঙৰ কাৰণে তাক বনৰজা বুলি কোৱা হয়, বা সিংহ চিকাৰ ধৰাত অতি পাকৈত সেইকাৰণে সিংহক বনৰজা বুলি কোৱা হয়, বা সিংহ আটাইতকৈ বুদ্ধিয়ক কাৰণে সিংহক বনৰজা বুলি কোৱা হয়। যদি আপুনি এইকেইটা কথা ক'ব বিচাৰিছে তেতিয়া নিশ্চয় নহয়, কাৰণ সিংহক বনৰজা বুলি কোৱা এইকেইটা বিষয়ত নহয়। কাৰণ সিংহতকৈ শক্তিশালী বনত আছে হাতী হওক বা বনৰীয়া গাহৰি চাহৰি, এইবিলাকো শক্তিশালী চাগে সিংহতকৈ। চ' সিংহতকৈ শক্তিশালী জন্তু বনত থাকে, গতিকে সেইটো দিশৰ পৰাতো সিংহ বনৰজা হ'বই নোৱাৰে। সিংহতকৈ আকৃতিত ডাঙৰ হাতী, গতিকে যদি আকৃতিৰ তুলনাত যদি চাবলৈ যোৱা হয় যে বনৰজা আকৃতি হিচাপত হ'ব, তেন্তে হাতী বনৰজা হ'ব লাগিছিল। সিংহতকৈ চিকাৰ ধৰাত পাকৈত নাহৰ ফুটুকি বাঘ, কিন্তু নাহৰ ফুটুকি বাঘ নহয়, সিংহহে বনৰজা। সিংহতকৈ বুদ্ধিয়ক শিয়াল, কিন্তু শিয়াল বনৰজা নহয়, সিংহহে বনৰজা। গতিকে এইকেইটা বিষয়ত সিংহক বনৰজা বুলি কোৱা নহয়। বনৰজা বুলি কোৱা হয় সিংহক একমাত্ৰ কাৰণটো হৈছে সিংহৰ গাম্ভীৰ্যতা, যি গৰ্জন, সেই গৰ্জনত যিটো গাম্ভীৰ্যতা, খোজ কাটলত যিটো গাম্ভীৰ্যতা প্ৰকাশ পায়, তাৰ কাৰণে অন্য জন্তুতকৈ সিংহক পৃথক দেখা পোৱা যায়, পৃথক পৰিগণিত হয়, আৰু অনুভৱ হয় যে সিংহই নেতৃত্ব দিব পাৰে বনৰ অন্য জন্তুসকলক, আৰু সেইকাৰণে সিংহক বনৰজা বুলি কোৱা হয়। মই এইখিনি কথা এইকাৰণে উল্লেখ কৰিছোঁ কাৰণ আজিৰ সময়ত নহয় ভাৰতীয় ৰাজনীতিত আমি আমাৰ জনপ্ৰতিনিধিসকলক, আমাৰ নেতাসকলক আমি ৰজা হিচাপে গণ্য কৰোঁ, তেওঁলোকক আমি ছাৰ বুলি ভাবোঁ, ছাৰ বুলি আমি সম্বোধন কৰোঁ, তেওঁলোকক আমি আমাৰ নেতৃত্বদাতা নেতা বুলি আমি গণ্য কৰোঁ, আৰু সেইকাৰণে তেওঁলোক আমি ৰজাৰ নিচিনাই ভাবোঁ, আৰু যে তেওঁলোক ৰজা, আমি প্ৰজা, ঠিক আছে। কিন্তু এই যে ৰজাসকলৰ, তেওঁলোকৰ নেতৃত্ব দিব পৰা মানে সেই গাম্ভীৰ্যতাটো, সিংহৰ দৰে নেতৃত্ব দিব পৰা গাম্ভীৰ্যতাটো আছেনে নাই, সেয়া আমি লক্ষ্য কৰিছোঁনে নাই। শেহতীয়াকৈ মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰীৰ এটা ভিডিঅ' খুব ভাইৰেল হৈ পৰিছে। তেওঁ মঞ্চত চৰ্চিত গীত গালে পেটৰে বেদনা, ৰাইট, তেনেকুৱা কিবা আছিলে গানটো, এনেকৈ মূৰ চুৰ জোকাৰি খুব গালে, আৰু খুব তেওঁ খুব মানে খুব ফূৰ্তিত গালে, আনন্দত গালে, আৰু সেই গানটো এতিয়া খুব ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। এজন বিধায়ক আচলতে ইমান পাতল মনৰ হ'ব পাৰেনে? এজন বিধায়ক ইমান চঞ্চল হ'ব পাৰেনে? এজন জনপ্ৰতিনিধি এনেধৰণৰ আচহুৱা আচৰণ কৰিব পাৰেনে? আপুনি এবাৰ ভাবিছেনে যে আচলতে ৰমাকান্ত দেউৰী দুবাৰৰ বিধায়ক মৰিগাঁৱৰ পৰা, আৰু তাৰপিছতো এনেধৰণৰ আচৰণ কৰি মানুহৰ মাজত তেওঁ নিজৰ ঠাইখন মানে চৰ্চাত থাকি, মানুহৰ মাজত চৰ্চাত থাকি নিজৰ ঠাইখন সুৰক্ষিত কৰিবলৈ চেষ্টা কৰি আছে। আচলতে জনপ্ৰতিনিধি যদি সিংহৰ লগত তুলনা কৰা হয়, যদি তেওঁক ৰজাৰ লগত তুলনা কৰা হয়, তেন্তে তেওঁৰ আচৰণবিলাকো সিংহৰ দৰে হ'ব লাগিব, গাম্ভীৰ্যতাপূৰ্ণ হ'ব লাগিব। তেওঁক জনপ্ৰতিনিধিসকলক বা আমাৰ নেতাসকলক আমি যেতিয়া দেখোঁ, তেওঁলোকৰ কাৰণে আমি মূৰ দুৱাই থিয় হওঁ, তেওঁলোকৰ কাৰণে আমি আমাৰ আসনখন এৰি দিওঁ, বহা আসনখন এৰি দিওঁ, তেওঁলোক যেতিয়া যায় ৰাস্তাৰে পাৰ হৈ যায়, আমি চুপচাপ ছাইড লৈ দিওঁ যাতে তেওঁলোকে তেওঁলোকৰ কনভয় পাৰ কৰাই নিব পাৰে। আৰু এই যে সমীহ তেওঁলোকৰ প্ৰতি, আমাৰ এই সমীহ তেওঁলোকৰ প্ৰতি এই সন্মান কি কাৰণে? তেওঁলোক আমাৰ জনপ্ৰতিনিধি, তেওঁলোকে আমাক পৰিচালনা কৰি আছে ন, তেওঁলোকৰ নেতৃত্বত আমি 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 পৰিচালিত হৈ আছোঁ। আমি ভাবোঁ যে তেওঁলোকে আমাক সু নেতৃত্ব দিব, তেওঁলোকৰ নেতৃত্বত আমাৰ দুখ মৰিখন হ'ব, আমাৰ সমস্যাবোৰ দূৰ হ'ব। এতিয়া কথাটো হ'ল কি, এনেধৰণৰ আচহুৱা অভব্য আচৰণ, অভব্য বুলি মই কৈছোঁ, এনেধৰণৰ অভব্য আচৰণ, এনেধৰণৰ আচৰুৱা আচহুৱা আচৰণে আচলতে জনপ্ৰতিনিধিৰ ভাৱমূৰ্তি কিমান স্পষ্ট কৰিছে আমাৰ মাজত। ৰমাকান্ত দেউৰী পূৰ্বেও বিতৰ্কিত, পূৰ্বেও বহুবাৰ তেওঁ বিতৰ্কিত মন্তব্য কৰিছে, বিতৰ্কিত আচৰণ কৰিছে, কিন্তু এইবাৰ যেন তাতকৈ ওপৰত গ'লে, এসপচৰা। তেওঁ গীত গালে মঞ্চত, চৰ্চিত গীত, পেটৰে বেদনা, মূৰ জোকাৰি জোকাৰি, একেবাৰে ছন্দত, একেবাৰে তালত, একেবাৰে ফূৰ্তিত, অন্তৰৰ পৰা তেওঁ গীতটো গালে। কিন্তু কথাটো হ'ল, তেওঁ যে এই গীতটো গালে, তাৰপিছত তেওঁ অনুভৱ কৰিছেনে যে আচলতে মানুহৰ মাজত তেওঁৰ প্ৰভাৱটো কি ধৰণে পৰিছে, মানুহে তেওঁক কি বুলি ভাবিছে,
মইতো ভাবোঁ আচলতে ৰমাকান্ত দেউৰী বিধায়ক হোৱাৰ বা জনপ্ৰতিনিধি হোৱাৰ যোগ্য নহয়। তেওঁ আচলতে কৌতুক অভিনেতা হ'ব লাগিছিল। তেওঁ কৌতুক অভিনেতা হিচাপে যথেষ্ট জনপ্ৰিয়তা লাভ কৰিলেহেঁতেন। আজি হয়তো ৰমাকান্ত দেউৰী চৰ্চিত হৈছে অসমৰ মাজত বা নিজৰ সমষ্টিবাসীৰ মাজত যে বিধায়ক হিচাপে, কিন্তু হয়তো কৌতুক অভিনেতা হ'লে তেওঁ গোটেই ভাৰততে এটা নাম কৰিব পাৰিলেহেঁতেন, যেনেদৰে কপিল শৰ্মাই আজিকালি কৰিব পাৰে। চ' কথাটো হ'ল কি, এই যে বিধায়কসকলৰ এনেধৰণৰ আচৰণ, এনেধৰণৰ মানে মানে লৰামতীয়া স্বভাৱ, লৰামতীয়া আচৰণ, সেইবিলাকে আচলতে আমাক নিৰাশ কৰে, আমাৰ নিচিনা জনতাক নিৰাশ কৰে। যিসকলে আমি জনপ্ৰতিনিধিসকলক লৈ আমি আশা কৰোঁ যে তেওঁলোকে আমাক সু নেতৃত্ব দিব, তেওঁলোকক আমি আমাৰ ৰজা, আমাৰ মুৰব্বী বুলি যাক গণ্য কৰোঁ, আৰু তেনেধৰণৰ জনপ্ৰতিনিধিসকলৰ যেতিয়া এনেধৰণে আচৰণবিলাক ভাইৰেল হৈ পৰে, পোহৰলৈ আহে, তাৰপিছত আমাৰ নিচিনা মানুহবিলাকৰ, আমাৰ নিচিনা জনতাবিলাকৰ বেয়া লাগে, দুখ লাগে। ৰমাকান্ত দেউৰীয়েই নহয়, আজিৰ সময়ত বৰ্তমান বহু এনে বিধায়ক আছে, বহু এনে জনপ্ৰতিনিধি আছে যিসকলে এনেধৰণৰ আচহুৱা আচৰণ কৰি আচলতে ৰাজনৈতিক লাভ অৰ্জন কৰি আছে। তেওঁলোকে এনেধৰণৰ কিছুমান আচহুৱা আচৰণ কৰিব, তেওঁলোকে এনেধৰণে কিছুমান অদ্ভুত অদ্ভুত কাৰ্য কৰিব, অদ্ভুত অদ্ভুত কথা ক'ব, যিবিলাক কথা ভিত্তিহীন বা যিবিলাক কথাই আচলতে কোনো ধৰণৰ পজিটিভ ইম্পেক্ট পেলাব নোৱাৰে বা নেপেলায়, কিন্তু তাৰপিছত তেওঁলোকে সেই কথাৰে ভাইৰেল হৈ মানুহৰ মাজত জনপ্ৰিয়তা অৰ্জন কৰিব। জনপ্ৰিয় মানে কি, কৌতুক অভিনেতা এজনো জনপ্ৰিয় ন, মিষ্টাৰ ৰাজকুমাৰক আজিও মানুহে চায়, তেওঁৰ ইমান ফলোৱাৰ্ছ আছে, তেওঁ মানুহে তেওঁৰ গীত শুনে, মানুহক ভাল পায়। মিষ্টাৰ ৰাজকুমাৰক তেওঁক লৈ যিমান নাহিলেও মানুহে তেওঁক ভাল পায়, তেওঁক পচন্দ কৰে। আৰু এই যে বিধায়ক ৰমাকান্ত দেউৰীৰ দৰে বিধায়ক, দিগন্ত কলিতাৰ দৰে বিধায়ক, জয়ন্ত মল্ল বৰুৱাৰ দৰে বিধায়কে আচলতে নিজৰ এনেধৰণৰ আচৰণৰে মানুহৰ মাজত নিজৰ সেই তেনে এটা ইম্পেক্ট পেলাব বিচাৰে, আৰু কামেৰে নহ'লেও ফুচুলামি কৰি, আচহুৱা আচৰণ কৰি, অদ্ভুত কিছুমান কাৰ্য কৰি তেওঁলোকে মানুহৰ মাজত নিজৰ জনপ্ৰিয়তাটো বঢ়াব বিচাৰে। আৰু তেনেদৰে তেওঁলোকে দুবাৰকৈতো ৰমাকান্ত দেউৰী নিৰ্বাচনত বিজয়ী হ'ল। তেওঁ কিমান সমষ্টিবাসীৰ উন্নয়ন কৰিছে সেয়া সমষ্টিবাসীয়ে নিশ্চয় জানিব, মোতকৈ ভালকৈ জানিব। কিন্তু এই যে ধৰণৰ আচৰণবিলাকে, সেই আচৰণবিলাকে আচলতে সমষ্টিবাসীৰ মাজত যিবিলাক সচেতন সমষ্টিবাসী নাগৰিক আছে, সচেতন নাগৰিক আছে, সচেতন লোক আছে সেই সমষ্টিত, মৰিগাঁও সমষ্টিটোত থকা, তেওঁলোকৰ মাজত এটা বেয়া ইম্পেক্ট পেলায়, বেয়া প্ৰভাৱ এটা পেলায়, নিৰাশ কৰে তেওঁলোকক এনেধৰণৰ জনপ্ৰতিনিধি, এনেধৰণৰ আচৰণবিলাকে। চ' মই বিচাৰোঁ যে আমি তেখেতসকলক যিহেতু সন্মান কৰোঁ, সমীহ কৰোঁ, তেখেতসকলৰ কাৰণে আমি ৰাস্তাত বাট এৰি দিওঁ, তেখেতসকলৰ কাৰণে আমি বহি থকা আসনখন এৰি দিওঁ, তেওঁলোক আহিলে আমি মূৰ দুৱাই থিয় হওঁ, ছাৰ বুলি সম্বোধন কৰোঁ, ডিঙিত ফুলাম গামোচা জাপি পিন্ধাই তেওঁলোকক আমি সম্বৰ্ধনা জনাওঁ। গতিকে সেই এই সন্মানখিনি আমাৰ পৰা পাবলৈ তেওঁলোকে তেনেধৰণৰ সন্মানৰ যোগ্যতা অৰ্জন কৰিব পৰা কাম কৰক, যাতে তেওঁলোকক আমি সঁচাকৈ আমি অন্তৰৰ পৰা সন্মান জনাব পাৰোঁ, তেওঁলোকক আমি সঁচাকৈ অন্তৰৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিব পাৰোঁ, ধন্যবাদ জনাব পাৰোঁ যে হয় আমি তেওঁলোকে আমাক সু নেতৃত্ব দিছে, আমি তেওঁলোকৰ নেতৃত্বত সুখী। কথা এইখিনিয়ে। গতিকে বিষয়টো আচলতে খুব বেছি গুৰুত্বপূৰ্ণ এইকাৰণে, কাৰণ আজিৰ সময়ত জনপ্ৰতিনিধিসকলৰ আচৰণে আমাক সঁচাকৈ নিৰাশ কৰিছে। ভাৰতীয় ৰাজনীতিত এনেধৰণৰ অৱস্থা পূৰ্বৰ পৰা চলি আহিছে, কিন্তু শেহতীয়াকৈ যেন এয়া বহুত বেছি বৃদ্ধি পাইছে। বৰ্তমান সময়ত ভাৰতীয় ৰাজনীতিত নেতা মন্ত্ৰী বিধায়কৰ অভব্য আচৰণবিলাকে খুব বেছি নিৰাশ কৰিছে সাধাৰণ মানে সচেতন নাগৰিকক, আৰু তাৰ বাবে এনেধৰণৰ বিষয়বিলাকতো আমি গুৰুত্ব দিয়া উচিত। এতিয়া আমি সজাগ হোৱা উচিত, বা সেই তেনেসকল যিসকল জনপ্ৰতিনিধিয়ে নিজকে হাহিয়াতৰ পাত্ৰ কৰি জনপ্ৰিয়তা অৰ্জন কৰি নিৰ্বাচনত দেওনা পাৰ হ'বলৈ চেষ্টা কৰে, তেওঁলোকক আমি সজাগ কৰি দিয়া উচিত যে এনেধৰণৰ আচৰণ কৰি আচলতে আপুনি আপোনাৰ ভাৱমূৰ্তি বিনষ্ট কৰিছে, আপোনাক যি জনপ্ৰতিনিধি হিচাপে আমি গণ্য কৰোঁ তাৰ ভাৱমূৰ্তি আপুনি বিনষ্ট কৰিছে, সেই বিষয়ে আমি তেওঁলোকক সজাগ কৰি দিয়া উচিত। ভিডিঅ'ৰ মূল অৰ্থ এইখিনিয়ে আছিল, আৰু মই ভাবোঁ এইখিনি কথা আপুনি উপলব্ধি কৰা উচিত, আনকো উপলব্ধি কৰাবলৈ আপুনি চেষ্টা কৰোৱা উচিত, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰা উচিত, লাইক কৰা উচিত, যাতে আন বহু লোকে এই ভিডিঅ'টো চাবলৈ পায়। ধন্যবাদ।